নমস্কাৰ ছাত্ৰ ছাত্ৰীসকলক সকলো ছাত্ৰ ছাত্ৰীৰ বাবে লৈ আহিছোঁ এটা ডাঙৰ খবৰ আজি এইটো ভিডিঅ'ত বহুকেইটা গুৰুত্বপূৰ্ণ খবৰৰ বিষয়ে আলোচনা কৰিম প্ৰথমতে আলোচনা কৰিম দেহত পুনৰ লকডাউন নহয় বহুতো ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে যে লকডাউন দিয়া হ'ব কিন্তু এইটো সম্পূৰ্ণৰূপে মিছা এই বিষয়ে আলোচনা কৰিম তাৰপিছত আলোচনা কৰিম ফাইনেলি একৈছ ছেপ্টেম্বৰত স্কুল কলেজ খুলি দিয়া হ'ব এই কথা ঘোষণা কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু পুৰণি গাইডলাইনছসমূহ বাতিল কৰি নতুন গাইডলাইনছ কেইটামান ঘোষণা কৰিছে সেই গাইডলাইনছ অনুসৰি ছাত্ৰ ছাত্ৰীসকলে যাব লাগিব স্কুল কলেজ শিক্ষানুষ্ঠানলৈ সেই গাইডলাইনসমূহ কি কি এই ভিডিঅ'টোৰ জৰিয়তে ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ প্ৰায় শেষলৈকে মনোযোগেৰে চাই যাব আৰু আপোনালোকে যদি এইটো চেনেল এতিয়ালৈকে চেনেলটো এনেধৰণৰ নতুন নতুন সদায় ভিডিঅ'টো পাই থাকিবলৈ ছাত্ৰীয়সকল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গোহণা কৰিছে যে একৈছ ছেপ্তেম্বৰৰ পৰা ৰাজ্যত খুলিব বিদ্যালয়সমূহ মানিব লাগিব এইসমূহ নিয়ম অৰ্থাৎ গাইডলাইনছ ছাত্ৰ তোমালোকে যদি এইটো নিউজ নিউজ চেনেলত চাব বিচাৰা তেনেহ'লে নিউজ এইটিন যিটো সেইটো নিউজ চেনেলত গ'লে চাব পাৰিবা আৰু তোমালোকে যদি নিউজ চেনেলত চাব বিচাৰা তেনেহ'লে মাই নিউ নিউজ চেনেল আছে নিউজ চেনেল সেইটো নিউজ চেনেলত চালে পাবা ছাত্ৰ ছাত্ৰীৰ বাবে সুখবৰ একৈশ ছেপ্তেম্বৰ পৰা খুলিব ৰাজ্যৰ বিদ্যালয়সমূহ কিন্তু মানিব লাগিব এইবোৰ নিয়ম কিছুমান নিয়ম বান্ধি দিয়া হৈছে এই নিয়মসমূহ মানি ছাত্ৰ ছাত্ৰীসকলে স্কুল কলেজ যাব লাগিব হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰি কয় যে দেশজুৰি অব্যাহত আছে কৰোণা ভাইৰাছৰ সংসাৰ ৰূপ এতিয়ালৈকে আৰু বাঢ়ি গৈ আছে কিন্তু বহুতে সুযোগ লৈ কিন্তু কৈছে যে লকডাউন সেইটো সম্পূৰ্ণৰূপে শেষত লকডাউনৰ বিষয়ে প্ৰথমতে তোমালোকে সুন্দৰভাৱে চাই লোৱা গাইডলাইনছসমূহ কি কি আৰু কোন ক্লাছৰ পৰা কোন ক্লাছলৈকে খুলিব ইয়াত কৈছে দেহুৰি অভ্যাসত আছে কৰোণা ভাইৰাছৰ সংহাৰ ৰূপ ইয়াৰ মাজতে কেন্দ্ৰীয় চৰকাৰে পৰ্যায়ক্ৰমে ৰাজ্যসমূহত বিদ্যালয় খোলাৰ চিন্তা চৰ্চা কৰিছে সেই অনুসৰি একৈশ ছেপ্তেম্বৰৰ ভাৰতত আৰম্ভ হ'ব শিক্ষানুষ্ঠানসমূহ অৰ্থাৎ ক্লাছসমূহ অসমতো একৈশ ছেপ্তে ম্বৰৰ পৰা পৰ্যায়ক্ৰমে বিদ্যালয়সমূহ খোলাৰ কথা প্ৰকাশ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অৰ্থাৎ অসমৰ শিক্ষামন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই কিন্তু বৰ্তমানে কেৱল নৱম দশম একাদশ আৰু দ্বাদশ শ্ৰেণী পাঠদান আৰম্ভ হ'ব ছাত্ৰ ছাত্ৰীসকল মাত্ৰ একৈছ ছেপ্টেম্বৰত মাত্ৰ চাৰিটা ক্লাছ আৰম্ভ হ'ব নৱম শ্ৰেণী দশম শ্ৰেণী একাদশ শ্ৰেণী দ্বাদশ শ্ৰেণী অৰ্থাৎ ক্লাছ নাইন টেন ইলেভেন টুৱেলভ এই চাৰিটা ক্লাছ ছাত্ৰ ছাত্ৰীসকলৰ আৰম্ভ হ'ব প্ৰথমতে তাৰপিছত বাকী যিসমূহ ক্লাছ আছে সেই বাকী ক্লাছসমূহ এক অক্টোবৰৰ পৰা খুলি দিয়া হ'ব বুলি কৈছে কিন্তু এতিয়া চোৱা তোমালোকে গাইডলাইনছসমূহ কি দি আছে ইয়াৰ বাবে সকলো শিক্ষাৰ্থীয়ে মানিব লাগিব ক'ভিডৰ সকলো নিয়ম অৰ্থাৎ গাইডলাইনছসমূহ ছাত্ৰ ছাত্ৰীসকলে মানি যাব লাগিব স্কুল কলেজ শিক্ষানুষ্ঠান কোৱা যে বিদ্যালয়সমূহ খোলাৰ পূৰ্বে চেনিটাইজ কৰিব লাগিব বিদ্যালয়সমূহ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বিদ্যালয়ৰ ওচৰে পাঁজৰে যদি বিদ্যালয় এতিয়ালৈকে চেনিটাইজ কৰা নাই তেনেহ'লে সেইসমূহ স্কুল কলেজ খোলা নহয় আৰু যিসমূহ চেনিটাইজ হৈ গৈছে সেইসকল সেইসকল কলেজ স্কুল খুলি দিয়া হ'ব বুলি ঘোষণা কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিসমূহ এই কলেজত বা স্কুলত ক'ভিড চেণ্টাৰ এতিয়ালৈকে আছে সেইসমূহ স্কুল কলেজ খোলা নহয় আৰু যিকেইটা ক'ভিড স্কুল কলেজত ক'ভিড চেণ্টাৰ নাই সেইসমূহ খুলি দিয়া হ'ব তাৰপিছতো কয় যে লগতে কৰ্মচাৰী শিক্ষকসকলে তেওঁ মানি চলিব লাগিব চৰকাৰৰ নিৰ্দেশনা লগতে কৈছে কৰ্মচাৰী স্কুলৰ চকীদাৰ বাৰু কৰ্মচাৰী থাকে সেই কৰ্মচাৰী আৰু শিক্ষকসকলেও এই যিকেইটা গাইডলাইন দিছে সেইকেইটা গাইডলাইনছ মানি চলিব লাগিব তাৰপিছত কৈছে ছয় ফুট দূৰত্বত অৱস্থান কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলে ইয়াত এটা ডাঙৰ কথা কৈছে ছাত্ৰ ছাত্ৰীসকলে স্কুলত যেতিয়া বেঞ্চিসমূহত অৰ্থাৎ চেয়াৰ ডেক্সত বহিব তেতিয়া ছাত্ৰ ছাত্ৰীসকলে ছয় ফুট দূৰত্ব বজাই বহিব লাগিব অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলৰ নিজৰ গাৰ্জেনৰ লিখিত যিটো লিখিতভাৱে জনাব লাগিব যে এই ছাত্ৰ মোৰ ছাত্ৰ বা ছাত্ৰীজনীক স্কুললৈ পঠাইছোঁ বুলিয়ে চোৱা কোৱা হৈছে যে পিছে সকলো শিক্ষাৰ্থীয়ে নহয় পঞ্চাছ শতাংশ বা অনলাইন শিক্ষাৰ পৰা বঞ্চিত শিক্ষাৰ্থীসকলে আহিব পাৰিব বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰীসকলে কৈ আছে যে সকলো শিক্ষাৰ্থীৰ বাবে ইয়াক স্কুলত যোৱাটো বাধ্যতামূলক নহয় কোনোবা ছাত্ৰ ছাত্ৰীয়ে যাব নেযাওঁ তেনেহ'লে হ'ব কিন্তু এইটো বাধ্যতামূলক হিচাপে দিয়া নাই আহিব পাৰিব বিদ্যালয় ইয়াত যদি ছাত্ৰ ছাত্ৰীসকলে কোৱা হৈছে যে স্কুল কলেজ খোলা হ'লেও অনলাইন ক্লাছসমূহ চলি থাকিব ছাত্ৰ ছাত্ৰীসকলে অনলাইন ক্লাছৰ জৰিয়তে ক্লাছসমূহ কৰিব পাৰিব বুলি এই কথা জনাইছে ডক্টৰ হিমন্ত

তাৰপিছত কৈছে সম্পূৰ্ণ স্ব ইচ্ছাৰে শ্ৰেণীত অংশ ল'ব পাৰিব ইচ্ছুক ছাত্ৰ ছাত্ৰীহে ছাত্ৰ ছাত্ৰীসকলৰ কোনো ইচ্ছামতে ইচ্ছামতে ক্লাছসমূহ কৰিব পাৰিব অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে কয় যে যদি কয় এই ক্লাছসমূহ নকৰোঁ তেনেহ'লেও চলিব যদি ক কয় কৰিব কৰিম ক্লাছসমূহ তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলে কৰিব পাৰিব ইয়াৰ কোনো বাধা বাধ কথা নাই তাৰপিছত কৈছে ছাত্ৰ ছাত্ৰীসকলে ফেচ কাভাৰ বা মাস্ক পৰিধান কৰিব লাগিব ফ্ৰেছ মাস্ক যিটো আছে ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় চিনি পাইছা ফেচ মাৰ্জি মাস্ক যিটো আছে সেই মাস্ক স্কিনি ছাত্ৰ ছাত্ৰীসকলে ইউজ কৰিব লাগিব বেলেগ মাস্ক ইউজ কৰিবলৈ বাধা প্ৰদান কৰিছে ছাত্ৰ ছাত্ৰীসকলে ফেচ কভাৰ বা মাস্ক পৰিধান কৰি যাব লাগিব অৰ্থাৎ মাস্ক যদি পৰিধান কৰা নোযোৱা তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলে স্কুলৰ গীটৰ ভিতৰত সোমাবলৈ নিদিয়ে ছাত্ৰ ছাত্ৰীসকলক কোৱা হৈছে ছাত্ৰ ছাত্ৰী বা কৰ্মচাৰীৰ বায়'মেট্ৰিক উপস্থিতি প্ৰযোজ্য নহয় বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলক ইয়াত কৈছে ছাত্ৰ ছাত্ৰীসকল লগতে কৰ্মচাৰীসকল স্কুলৰ কৰ্মচাৰীসকল বায়োমেট্ৰিক উপস্থিতি প্ৰযোজ্য নহয় বুলি এই কথা গহনা কৰিছে ডক্টৰ হিমন্ত বিশ্বই এই জাননীৰ জৰিয়তে তাৰপিছত কোৱা হৈছে এজন ছাত্ৰই আনজন ছাত্ৰক দিব নোৱাৰিব কোনো ধৰণৰ নোট বহী অৰ্থাৎ আগতে কেনেধৰণৰ আছিল যে এজনৰ নোট চিনি আমাৰ লিখিছিল বহীসমূহ লিখিছিল কিন্তু এতিয়া এনেধৰণৰ আদান কৰিব নোৱাৰিব কাৰণ এজনৰ যদি কিবা প্ৰব্লেম হৈ থাকে আৰু এজনলৈ বিয়পিব পাৰে সেইকাৰণে এজনৰ এজন ছাত্ৰৰ বস্তু আন এজন কোনো বহি ইউজ কৰিব নোৱাৰে অৰ্থাৎ ব্যৱহাৰ কৰিব নোৱাৰে তাৰপিছত কৈছে কলম পেঞ্চিল বা শৈক্ষিক সামগ্ৰী ইয়াৰ ভিতৰত নোটছ বহী কলম পেঞ্চিল বা শৈক্ষিক যিকোনো বস্তু এজনৰ বস্তু আনজনে ইউজ কৰিবলৈ নোৱাৰিব সেইবাবে কোৱা হৈছে এই জিৰ জ জৰিয়তে তাৰপত কৈছে পুৱাৰ প্ৰথনা বা একেলগে সমবেত হোৱাৰ নিষেধাজ্ঞ ছাত্ৰ ছাত্ৰীসকল আগতে যিটো প্ৰাৰ্থনা হৈছিল পুৱাৰ বাগত অৰ্থাৎ প্ৰাৰ্থনা বুলি কোৱা হয় সেই প্ৰাৰ্থনাটো ছাত্ৰ ছাত্ৰীসকলে এতিয়া কৰিব নালাগে সম্পূৰ্ণৰূপে উঠাই দিয়া হৈছে আৰু ছাত্ৰ ছাত্ৰীসকল ক'ভিড প্ৰট'কল হোৱাৰ পিছত ছাত্ৰ ছাত্ৰীসকলে আকৌ পুনৰ প্ৰাৰ্থনা পোৱাৰ প্ৰাৰ্থনাবিলাক হ'ব এতিয়ালৈকে আৰু কোনো নহয় অকল তাৰ পিছতে আলোচনা কৰিম পুনৰ লকডাউন দিয়া হ'ব বুলি এটা বাতৰি প্ৰকাশ পাইছে টাইম এটছত এটা বাতৰি প্ৰকাশ পাইছিল যোৱাকালি কোৱা হৈছিল যে পুনৰ একৈছ দিনৰ বাবে সম্পূৰ্ণ লকডাউন সমগ্ৰ দেশজুৰি তিনি সপ্তাহ লকডাউন থাকিব এই কথা এই যিটো নিউজ টাইম এটছত প্ৰকাশ পাইছে যোৱাকালি সেই নিউজটো অৰ্থাৎ ইৰাকৰ হয় ইৰাকত লকডাউন দিয়া হ'ব এইটো ভাৰতবৰ্ষৰ নহয় ভাৰতবৰ্ষৰ যিটো ফেক্ট চেক অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰে শেহতীয়াভাৱে ঘোষণা কৰিছে যে পঁচিছ ছেপ্টেম্বৰৰ পৰা পুনৰ লকডাউন যিটো নিউজ প্ৰকাশ পাইছে অৰ্থাৎ সেইটো ভুৱা খবৰলৈ উৎখণ্ঠিত ধৰণে কর্তা অর্থাৎ 부아 বলি প্রমাণ કરી দিছে কেন্দ্রীয় সরকারে ছাত্ৰীয়ে অকল বহুতে ভাবি আছে যে পোন্ধৰ পঁচিছ ছেপ্তেম্বৰলৈকে লকডাউন থাকিব স্কুল কলেজ কোনো খোলা নহয় ছাত্ৰীয়ে সেইটো সম্পূৰ্ণৰূপে পেক কেন্দ্ৰীয় চৰকাৰে এই কথা ঘোষণা কৰি দিছে তোমালোকে এঘাৰ তেৰ ছেপ্তেম্বৰৰ নিউজ পেপাৰটো চাবা এইটো তেৰ ছেপ্তেম্বৰৰ নিয়মীয় বাৰ্তাৰ নিউজ পেপাৰ ইয়াত কৈছিল যে এটা খবৰে তুলপাৰ লগালে ভাৰত পঁচিছ ছেপ্তেম্বৰৰ পৰা পুনৰ লকডাউন দিয়াক লৈ ছ'চিয়েল মিডিয়া যোগে প্ৰচাৰ কৰা হ'ল এটা বোৱা খবৰ ছ'চিয়েল মিডিয়াত ব্যাপক ভাইৰেল হোৱা এই খবৰ অনুসৰি ভাৰতৰ দুৰ্যোগ প্ৰশমন বিভাগ আৰু পৰিকল্পনা কমিশনে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ক পঞ্চায় আহান জনাই গতিকে পঁচিছ ছেপ্তেম্বৰৰ সমগ্ৰ দেশতে পঞ্চল্লিছ দিনৰ বাবে বলবৎ কৰা হ'ব পাৰে লকডাউন এই খবৰক লৈ ব্যাপক উৎখণ্ডা আৰম্ভ হয় দেশৰ নাগৰিকৰ মাজত পিছত অৱশ্যে এই ইনফৰমেশ্যন বোৰ ফেক্ট চেকৰ পৰা তৰবৰ পৰা এই খবৰ বোৱা বুলি জনোৱা হয় এইটো সৌন্দৰ্য একেবাৰে সম্পূৰ্ণভাৱে ফেক বুলি কোৱা হয় তাৰপিছত কৈছে টুইটাৰ যোগে প্ৰেছ ইনফৰ্মচন ব'ৰ্ড দুৰ্যোগ প্ৰশমন বিভাগ আৰু পৰিকল্পনা কমিশনে এই পৰ্যন্ত এনেধৰণৰ কোনো নিৰ্দেশনা দিয়া নাই যে লকডাউন হ'ব বুলি কোৱা হৈছে পি আই বি এ লগতে কয় যে ইচ্ছাকৃতভাৱে জনতাৰ মনত বয় সৃষ্টি কৰিবলৈ কোনো দুষ্টচক্ৰই এনেধৰণৰ খবৰ ছচিয়েল মিডিয়াত শ্বেয়াৰ কৰিছে এনেধৰণৰ বাতৰি বাতৰিৰ পৰা নাগৰিকক আঁতৰাই থাকিবলৈ আহান জনাইছে প্ৰেছ ইনফৰমেশ্যন বৰ্ড যিটো সংস্থা সেই সংস্থাটোৱে ছাত্ৰ ছাত্ৰীসকল যদি কিবা বুজাতো বিচাৰিছে তেওঁলোকক কমেণ্টত জনাব আমি সম্পূৰ্ণখিনি ৰিপ্লাই কৰিবলৈ চেষ্টা কৰিম আৰু কনফাৰ্ম খুলিব একৈছ ছেপ্তেম্বৰৰ পৰা স্কুল কলেজ শিক্ষানুষ্ঠানসমূহ